নমস্কাৰ টাইমেটৰ সমূহ দৰ্শকক মই সমীৰণে স্বাগতম জনাইছোঁ আৰু আজি আমি দেখুৱাম ভেকচিন লোৱাৰ নামত কিদৰে অভিনয় কৰিছে একাংশ লোকে আৰু একাংশ লোকৰ কাণ্ড দেখিলে আপুনিও আচৰিত হৈ পৰিব। হয়, একাংশ চিকিৎসকে কোভিড ভেকচিন গ্ৰহণ কৰাৰ নামত কেৱল ফটোশ্বুট কৰিছে আৰু ফটোশ্বুট কৰিয়ে ৰাইজক আভুৱা ভাৰিছে আৰু জনসাধাৰণক কেনেদৰে আন্ধাৰত ৰাখিছে আজি আমি দেখুৱাম। কৰোণা ভেকচিন লোৱাৰ নামত একাংশৰ নাটক, কেমেৰাৰ সন্মুখত ভেকচিন লোৱাৰ অভিনয় আৰু কেমেৰাৰ সন্মুখত ভেকচিন লোৱাৰ অভিনয় কৰিছে একাংশ চিকিৎসকে সংঘটিত কৰিছে এই কাণ্ড আৰু কৰ্ণাটকত পোহৰলৈ আহিছে এই ঘটনা আৰু ভেকচিন লোৱাৰ নামত এয়া নাটক কৰিছে। আমি এই মুহূৰ্তত দৃশ্যাংশ আছে, আমি দৃশ্যাংশ দেখুৱাম আৰু কিদৰে নাটক কৰিছে, কিদৰে ফটোৰ কাৰণে পজ দিছে এগৰাকী চিকিৎসকে আমি এই মুহূৰ্তত দেখুৱাইছোঁ। আৰু সেই ফটোখনত এনেকুৱা লাগিব যেন মানুহগৰাকীয়ে অৰ্থাৎ চিকিৎসকগৰাকীয়ে ভেকচিন গ্ৰহণ কৰিছে কিন্তু তেওঁ ফটোৰ কাৰণেহে পজ দিছে। আমি এই মুহূৰ্তত দেখুৱাইছোঁ সেই দৃশ্যাংশ আৰু একাংশ চিকিৎসকে এই কাণ্ড সংঘটিত কৰিছে। এগৰাকীৰ পিছত ইগৰাকী চিকিৎসকে আগৰ যিধৰণে কাম কৰি আছে তেনেকেই তেখেতসকলে কাম কৰি গৈছে আৰু এনেদৰে ৰাইজক আন্ধাৰত ৰাখি আভুৱা ভৰা পৰিলক্ষিত হৈছে। আৰু ফটো শেষ হোৱাৰ পিছতেই তেখেতসকলৰ কাম শেষ হৈ যায় আৰু ভেকচিন গ্ৰহণ নকৰাকেই কেৱল ফটোশ্বুট কৰিয়ে ভেকচিন লৈছে বুলি তেখেতসকলে আভুৱা ভৰে। আমি মুহূৰ্তত দেখুৱাইছোঁ এগৰাকী চিকিৎসকৰ কাণ্ড আৰু প্ৰতিগৰাকী চিকিৎসকে এনেধৰণৰ কাণ্ড সংঘটিত কৰিছে আৰু জনসাধাৰণক আভুৱা ভৰা পৰিলক্ষিত হৈছে। আৰু এই ঘটনা সংঘটিত হৈছে কৰ্ণাটকত আৰু চিকিৎসকক যি সময়ত ভগৱান বুলি কোৱা হয় আৰু তেনে সময়তে কিছু লোকে কৰা এনে কাণ্ডই সকলোকে আচৰিত কৰি তুলি পৰিলক্ষিত হৈছে। আৰু কেনেদৰে ফটোশ্বুট কৰিছে সেয়া এটা বিশেষ ভিডিঅ'ই ইতিমধ্যে উদঙাই তুলিছে আৰু এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছে। আৰু এগৰাকী কৰ্তব্যৰত চিকিৎসাকৰ্মীয়ে আন এগৰাকী চিকিৎসকক ভেকচিন দিয়াৰ দৰে আচৰণ কৰিছে কিন্তু সেয়া কেৱল ফটোশ্বুট আৰু এনেদৰেই ৰাইজক আন্ধাৰত ৰাখি এনেধৰণৰ কাণ্ড সংঘটিত কৰা পৰিলক্ষিত হৈছে। আৰু যি সময়ত জৰুৰীকালীন সেৱাৰ লগত জড়িত দায়িত্বত থকা ব্যক্তিসকলক পোনপ্ৰথমতে এনেধৰণৰ কাৰ্যৰ বাবে দিয়া হয় আৰু তেনে ক্ষেত্ৰত আন ব্যক্তিসকলক পিছলৈ ৰখা হৈছে যাতে চিকিৎসাকৰ্মী বা চিকিৎসা খণ্ডৰ লোকসকলে যিহেতু বিভিন্ন ধৰণৰ ক্ষেত্ৰৰ লগত জড়িত হৈ থাকে, জৰুৰীকালীন সেৱাসমূহৰ লগত জড়িত, গতিকে সেইসকল ব্যক্তিক ভেকচিনৰ ক্ষেত্ৰত প্ৰাধান্যতা দিয়া হৈছে আৰু তেনে সময়ত একাংশ চিকিৎসাকৰ্মীয়ে কৰা এনেধৰণৰ কাণ্ড কিন্তু সচেতন মহলে গৰিহণা দিয়া পৰিলক্ষিত হৈছে। আৰু কেনেদৰে তেখেতে প্ৰদৰ্শন কৰিছে, কেনেদৰে ফটোৰ কাৰণে পজ দিছে এগৰাকী চিকিৎসকে আমি এই মুহূৰ্তত দেখুৱালোঁ আৰু ভেকচিন গ্ৰহণ নকৰাকেই তেখেতে ভেকচিন গ্ৰহণ কৰা বুলি দাবী কৰে আৰু এনেধৰণৰ কাণ্ড সংঘটিত হৈ আছে কৰ্ণাটকত আৰু বিশেষ দৃশ্যাৱলী ইতিমধ্যে ভাইৰেল হৈ পৰিছে, ছ'চিয়েল মিডিয়াত এই বিষয়ক লৈ সৰব চৰ্চা পৰিলক্ষিত হৈছে। আমি পুনৰবাৰ জনাই আছোঁ এই বিশেষ খবৰটো যিহেতু ভেকচিনক লৈ সকলোৰে উৎকণ্ঠা আছিল, ভেকচিন দীৰ্ঘ সময়ৰ পিছত ভাৰত আহি পাইছেহি আৰু পোনপ্ৰথমতেই চিকিৎসাকৰ্মী বা চিকিৎসা খণ্ডৰ লগত যিসকল জৰুৰীকালীন লোক জড়িত হৈ আছে তেখেতসকলক প্ৰাধান্যতা দিয়া হৈছে যাতে তেখেতসকলে যিহেতু ৰাইজৰ লগত সম্পৰ্কত থাকে, ৰাইজৰ সেৱাৰ কাৰণে তেখেতসকল উৎসৰ্গিত আৰু তেনে সময়তে চিকিৎসাকৰ্মীয়ে এনেধৰণৰ আভুৱা ভাৰিছে আৰু জনসাধাৰণে কি হ'ব, সাধাৰণ জনসাধাৰণে কি হ'ব আৰু সাধাৰণ জনসাধাৰণক এনেদৰেই ভেকচিনক যি সময়ত পৰামৰ্শ দিয়ে, ভেকচিন গ্ৰহণ কৰিবলৈ পৰামৰ্শ দিয়ে, সেইসকলে এনেধৰণৰ কাণ্ড কৰা পৰিলক্ষিত হৈছে।